প্ৰথমে মই মোৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে একেবাৰে সহজভাৱে বনাব পৰা মেংগো শ্বেকৰ ৰেচিপি এটা লৈ আহিছোঁ। তেন্তে আহকচোন ৰেচিপিটো দেৰি নকৰি আৰম্ভ কৰোঁ। মেংগো মিল্কশ্বেক বনাবৰ বাবে মই ইয়াত এটা ডাঙৰ সাইজৰ পকা আম এটা লৈছোঁ। আমটো ভালদৰে ধুই মই টুকুৰা টুকুৰকৈ কাটি লৈছোঁ আৰু এয়া এতিয়া মই মিক্সি জাৰ এটা লৈছোঁ আৰু তাত আমখিনি দি লৈছোঁ। এতিয়া মই ইয়াত এগিলাচ গাখীৰ দিছোঁ। গাখীৰখিনি পগাই লোৱাৰ পিছত মই ঠাণ্ডা কৰি থৈছিলোঁ আৰু লগতে দিছোঁ 3 চামুচ চেনি। চেনিটো আপোনালোকে নিজৰ হিচাপত দিব আৰু লগতে দিছোঁ কেইটুকুৰমান বৰফৰ টুকুৰা। এতিয়া মই এইখিনি মিক্সিত ভালদৰে ব্লেণ্ড কৰি ল'ম। এয়া মই ভালদৰে মিক্সিত ব্লেণ্ড কৰি আনিলোঁ। এতিয়া মই ইয়াক গ্লাছ এটালৈ দি লৈছোঁ। এইখিনি মই বেছি ডাঠ কৰা নাই। আপোনালোকে যদি অলপ ডাঠ কৰিব বিচাৰে গাখীৰৰ পৰিমাণটো কমাই দিব। কেইটুকুৰমান কাজু আৰু আলমণ্ডৰ টুকুৰাৰে মই গাৰ্নিছ কৰি ল'লোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো চাই যদি ভাল লাগিল লাইক কৰি দিব আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।